ৰ'দ নোলাওঁতে বজাৰৰ পৰা আহি পাই গ'লোহি চাওক আৰু এইফালে এইটো চাউলৰ বেগ আনি থৈছোঁ আৰু মানে কেইবাদিনো হ'ল মাংস খোৱা নাই যিহেতু শাওণ মাহ সোমাব সেইটো কাৰণে কি কৰিছোঁ মাংস আনিছোঁ এতিয়া মাংসটো বনাম দুপৰীয়াৰ কাৰণে চাই থাকিব গুড মৰ্ণিং স্বাগতম জনাইছোঁ মই অন্য এটা নতুন ভিডিঅ'লৈ আজি হ'ল শাওণৰ দুই তাৰিখ আৰু তাৰ আগতে চাকি গছ জ্বলাই ল'লোঁ আৰু দেখাই আছোঁ পিছৰখিনি চাওক জানে আজি যে শাওনৰ দুই তাৰিখ একদম পাহৰি গৈছিলোঁ কি হৈছে জানেনে মই হেৰিৰে বাইছ চনৰ কেলেণ্ডাৰখন চাই পেলাই শাও হেৰি শাওনৰ এক তাৰিখ সোমবাৰ পাতি থৈছোঁ জানেনে তাৰপিছত কালিহে চাইছোঁ যে শাওণৰ এক তাৰিখ কালি আছিলে আৰু আজি এতিয়া যাব লাগিব নামঘৰৰ একদম পাহৰি গৈছিলোঁ মই পাহৰি যোৱাৰ কাৰণে কি হ'ল পতাপত মই বজাৰ যাবলগীয়া হ'ল বজাৰৰ পৰা আহিলোঁ আৰু এনেকুৱা মানে মই হেৰি মানুহ কি মাংস লৈ আহিলোঁ ছাগলী মাংস লৈ আহিলোঁ আহি পেলাই সেইখিনি থ'লোঁ আৰু এতিয়া মই বনাই লওঁ বনাই গা পা ধুই মন্দিৰত গৈ আছোঁ আৰু এতিয়া মই কেনেকৈ বনাওঁ চাওকচোন এইখিনি এইয়া চাওক মাংস বনাবলৈ ৰেডি হৈ গ'লোঁ মানে মুখখন দেখালে মাংস দেখাব নোৱাৰিম আৰু মাংস দেখালে মুখখন দেখাব নোৱাৰিম সেইকাৰণে আগত মাংসখিনি বহাই লওঁ তাৰপিছতহে দেখাম মাংসখিনি দি দিম এইয়া চাওক তেল বেছিকৈ আনিছোঁ এতিয়া লাহে লাহে মাংস হৈ আছে দেখিছেনে কালাৰটো কেনেকুৱা হৈছে বাৰু কওকচোন এয়া ভাজি ভাজি এতিয়া পানী দি দিলোঁ চাওক মাংস চাংস বনাই লৈ পেলাই ভাত পানীটো বাৰু নাখাৱেই ন মন্দিৰত যাম যেতিয়া গতিকে এতিয়া গা পা ধুবলগীয়া হ'ল বনোৱাৰ কাৰণে আৰু এতিয়া মন্দিৰত গৈ থাকোঁ আৰু দেখাম আজি আমাৰ মন্দিৰটো আৰু ইফালে এয়া চাকি গছ ঠিক কৰি ল'লোঁ কিন্তু কি হ'ল জানেনে আগলতী পাত নাই লগৰজনীকহে কৈছোঁ যে পাত এখন কাটি থ'বচোন এতিয়া তেহেঁতৰ ঘৰৰ পৰা লৈ ল'মগৈ এইটো ক'লাফুলি টিনতে লৈ যাম আৰু এইটো পানী বটলে তাৰ আৰু ইয়াতো জানেই আৰু কি কি লাগে ন পাই গ'লোহি ঘৰ আৰু আমাৰ চাগে নামভাগ শুনিলে নামভাগ শুনি কেনেকুৱা পালে ক'বচোন কিন্তু আমাৰ ইয়াৰ সুৰবিলাক অলপ বেলেগ ধৰণৰ যিহেতু মানে কি ইয়াত মানে কি হয় আমাৰ মন্দিৰত উজনি নামনি চ মধ্য অসম চব মানুহৰেই মিছ আছে নহয় জানো সেইকাৰণে সুৰবিলাক মানে চেঞ্জ হৈ যায় আৰু যিহেতু আপোনালোকে জানেই ভাদ মাহ বা শাওণ মাহতহে আমাৰ গোপিনীসকল লগ হয় আৰু সেই তেতিয়াহে মানে এইবিলাক হৈ থাকে আৰু তাৰ বাদে আমাৰ ইয়াত প্ৰায় মানুহেই মানে বিজি থাকে মানে প্ৰেক্টিচ কৰিবলৈ কোনো হেৰিয়ে নাপায় সেইটো কাৰণে ভুল হোৱাটো স্বাভাৱিক যদি ভুল হৈছে আপোনালোকে মাফ কৰিব আৰু আমাৰ নামতী কেইগৰাকীয়ে কৈছে আপুনি এইটো দিছে যদি মানে কিবা কিবি ভুল হৈছে ইয়াত এনেকৈ কৈছে বহুত দিনৰ মূৰত গাইছোঁ ভুল হৈছে মই কৈছোঁ একো নাই দিয়ক মই কৈ দিম গতিকে মই আপোনালোকক কৈ দিলোঁ আৰু কি হ'ল জানেনে আজি প্ৰথম দিনাখনেই মন্দিৰত গৈছোঁ আহি পেলাই লগৰ এজনী ঘৰত সোমালোহি সোমাওঁতে কি হৈছে তাতে মই গামোচাখন এৰি থৈ গুচি আহিলোঁ যিহেতু মানে ল'ৰাটোৱে ফোন কৰিলে মই দৌৰা দৌৰিকৈ আহিলোঁ আৰু জানেই পাহাৰত অহা মানে কেনেকুৱা যোন পাহাৰত থাকে তেওঁলোকে গম পায় আহোঁতে কিমান কষ্ট মানে একদম পতাপত আহিবলগীয়া হ'ল ন অহাৰ কাৰণে গামোচাখন তাতে থৈ গুচি আহিলোঁ আৰু যিহেতু এতিয়া মই ভাত খাই যোৱা নাছিলোঁ এতিয়া ভাত খাওঁ সময়ো হৈ গ'ল ভোক লাগিছে সেইটো কাৰণে মানে ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিবলৈ বিচাৰিছোঁ গতিকে সকলোৰে দীৰ্ঘায়ু কামনা কৰি ভগৱানে আপোনালোকক ভালে কুশলে ৰাখক তাকেই মানে প্ৰাৰ্থনা কৰিছোঁ ভগৱানৰ ওচৰত আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই